মই যদি আপোনাক কওঁ যে দ্বিতীয় বিশ্বযুদ্ধৰ পাছত আমেৰিকা আৰু ইৰাণৰ মাজত হোৱা এই যুদ্ধত জয়ী কোন? মই যদি আপোনাক কওঁ যে দ্বিতীয় বিশ্বযুদ্ধৰ পাছত আমেৰিকাই যিমানবোৰ দেশৰ লগত গণতন্ত্ৰ প্ৰতিষ্ঠাৰ নামত যুদ্ধত জঁপিয়াই পৰিল, ক'তো ক'ব পৰাকৈ জয়লাভ কৰা নাই। আৰু ক'ৰবাত যুদ্ধৰ দ্বাৰা চৰকাৰ উফৰাবলৈ সক্ষম হৈছে যদিও এসময়ত শান্তিৰে চলি থকা সেই দেশবোৰ এতিয়ালৈকে নৰকত পৰিণত হৈছে। আজিও কিছুদিনৰ আগত কোনো কাৰণ নোহোৱাকৈ ঠিক তেনেকুৱাই এখন যুদ্ধ ইৰাণৰ লগত আৰম্ভ কৰি দিলে, কিন্তু এইবাৰ আগতকৈও বৰ বেয়াকৈ ফচিলে। এইবাৰ ইৰাণে আমেৰিকা আৰু ইজৰাইলক এনেকুৱাকৈ দিলে যে ইজৰাইল চৰকাৰে সংবাদ প্ৰতিষ্ঠানসমূহক ইৰাণৰ মিছাইল আক্ৰমণত তাৰ ফটো আৰু ভিডিঅ' ল'বলৈও মানা কৰি দিছে। একে নিৰ্দেশ আমেৰিকাৰ পোহনীয়া আৰৱ দেশসমূহো যেনে UAE, কুৱেইট, ছৌদি আৰৱ তাৰ চৰকাৰসমূহেও নাগৰিক আৰু পৰ্যটকসকলক জনাই দিছে অন্যথা জেল। মুঠতে এতিয়া ইজৰাইলৰ লগ দি ডোনাল্ড ট্ৰাম্প হাইৰাণ আৰু পৰেচান। এতিয়া ইৰাণৰ আকাশত পৃথিৱীৰ আটাইতকৈ শক্তিশালী সেনাক ধূলিসাৎ কৰা হৈছে। কোনো মহাশক্তিৰ দ্বাৰা নহয়, বৰঞ্চ এনে এখন দেশৰ দ্বাৰা যাৰ ওপৰত বহু বছৰ ধৰি নিষেধাজ্ঞা লগোৱা আছে। আমি বাতৰিত কেৱল বিস্ফোৰণ আৰু বোমাৰ কথা শুনিবলৈ পাওঁ, কিন্তু কোনেও আচল প্ৰশ্নটো সোধা নাই, আচলতে জিকিলে কোন? আমেৰিকা? একেবাৰে নহয়। ইয়াৰ উত্তৰ আমাৰ সকলোৰে ওচৰত আছে। এই যুদ্ধত এখনেই দেশ জিকিছে আৰু সেইখন হ'ল 40 বছৰৰ পৰা সৰ্বাধিক আন্তঃৰাষ্ট্ৰীয় নিষেধাজ্ঞাৰ কবলত থকা দেশ ইৰাণ। আজিৰ এই ভিডিঅ'ত মই আপোনালোকক দেখুৱাম আমেৰিকাই কেনেকৈ ভিয়েটনাম, ইৰাক, আফগানিস্তানৰ দৰে একেই মাৰাত্মক ভুল ইৰাণতো কৰিছে। আৰু মই আপোনালোকক প্ৰমাণ কৰি দেখুৱাম এইখন আচলতে আমেৰিকাৰ যুদ্ধই নহয়, এইখন অন্য কোনোবাৰ স্বাৰ্থত কৰা আমেৰিকাৰ যুদ্ধহে মাত্ৰ। অলপ যদি পাছলৈ চাওঁ, 1991 চনত ছোভিয়েট ৰাছিয়া ভংগৰ পাছত আমেৰিকাই সমগ্ৰ বিশ্বত মূলতে তৃতীয় বিশ্বৰ দেশসমূহত নিজৰ সাম্ৰাজ্যবাদী প্ৰভুত্ব বিস্তাৰ কৰিবলৈ যি সুবিধা পালে, আৰু বিশেষকৈ 9/11 যি সন্ত্ৰাসবাদী ঘটনা য'ত আমেৰিকাৰ অহংকাৰ ৱৰ্ল্ড ট্ৰেড চেণ্টাৰ যাক উছামা বিন লাডেনে ধ্বংস কৰি দিছিল, তাৰ আলম লৈ তেতিয়াৰ আমেৰিকাৰ ৰাষ্ট্ৰপতি জৰ্জ W. বুশ্বৰ নেতৃত্বত আৰু তাৰ পৰৱৰ্তী ৰাষ্ট্ৰপতিসকলৰ নেতৃত্বত যিধৰণে সামৰিকভাৱে দুৰ্বল ৰাষ্ট্ৰসমূহক, বিশেষকৈ যিবোৰ দেশে আমেৰিকাৰ সাম্ৰাজ্যবাদী শক্তিৰ বশ্যতা স্বীকাৰ নকৰিছিলে, তাক এপিনৰ পৰা বাধাহীনভাৱে ইখনৰ পাছত সিখন দেশ আক্ৰমণ কৰি ধ্বংস কৰি দিলে। তাৰ উদাহৰণ ইৰাক, লিবিয়া, ছিৰিয়া, এনেকুৱা বহুত উদাহৰণ আছে। আমি মূল বিষয়টোলৈ যোৱাৰ আগত আমেৰিকাৰ এজন বিখ্যাত ৰাষ্ট্ৰপতিৰ বিষয়ে আপোনালোকক অলপ জনাই ল'ব বিচাৰোঁ, যাৰ নাম ডোনাল্ড জে ট্ৰাম্প, যি প্ৰথমে আমেৰিকাৰ নাগৰিকক টুপি পিন্ধাই ৰাষ্ট্ৰপতি হয় আৰু পাছত বিশ্ববাসীক টুপি পিন্ধাব চেষ্টা কৰি কেতিয়াবা দাবী ধমকিৰে আৰু কেতিয়াবা মিনতি কৰি শান্তি নোবেল প্ৰাইজ ল'ব বিচাৰে। The person who actually got the Nobel Prize called me and said that I'm accepting this in honor of you because you really deserved it. That a very nice thing to do. I didn't say then give it to me though. I think she might have. She was very nice. তেওঁৰ কিমান যে দুখ, আৰু যেতিয়া ইমানতো কাকুতি মিনতি কৰাৰ পাছতো তেওঁ ভাবিলে যে তেওঁক আৰু শান্তি পুৰস্কাৰ নিদিয়ে, তেতিয়াই তেওঁ ঠিক কৰিলে যে মোক শান্তি পুৰস্কাৰ নিদিলি, এতিয়া মই বিশ্বক যুদ্ধৰ পুৰস্কাৰ দিম। আৰু তাৰ পাছত 28 ফেব্ৰুৱাৰী দিনাখন খেলা আৰম্ভ। Attack on Iran. The US and Israel launching a wide-scale assault on Tehran. Plumes of smoke seen rising in the capital. President Trump defiant, citing Iran's nuclear program as the reason for the operation. And he called on the people of Iran to take control of their government. This is the moment for action. এফালে দামী যন্ত্ৰ বনাম হস্তীয়া কৌশল,
প্ৰথমে খৰচৰ কথাটো বুজি লওঁ আহক। যোৱা কেইসপ্তাহমানৰ আগত আমেৰিকাই যিমান সামৰিক সা সঁজুলি হেৰুৱাইছে সেয়া কল্পনাৰো বাহিৰত। আমি কথা পাতিছোঁ MQ-9 ৰিপাৰ ড্ৰোনৰ বিষয়ে, যাৰ একোটাৰ দাম প্ৰায় 400 কোটি টকাৰো অধিক। ইৰাণে এইবোৰক প্লাষ্টিকৰ পুতলাৰ দৰে আকাশৰ পৰা তললৈ নমাই দিলে। This is a staggering escalation in aerial losses because new reports now confirm that the United States has lost at least 24 high-value MQ-9 Reaper drones in direct engagements with Iranian forces. আনকি পৃথিৱীৰ আটাইতকৈ শক্তিশালী জেট F-35 আৰু কোটিটকীয়া থাৰ্ড ৰাডাৰ ছিষ্টেমকো কিন্তু খুদাই নেৰিলে। ইমানেই নহয়, আমেৰিকাৰ অন্যতম প্ৰিমিয়াৰ ৰাডাৰ লং ৰেঞ্জ আৰ্লি ৱাৰ্ণিং ৰাডাৰ ছিষ্টেম ANFPS-132 যি 5000 কিলোমিটাৰলৈকে শত্ৰুৰ মিছাইল আৰু বিমান ধৰা পেলাব পাৰে, তাকো ধ্বংস কৰি দিলে। আনকি বহু সংখ্যক মধ্যপ্ৰাচ্যত ডিপ্লয় কৰি ৰখা আমেৰিকাৰ থাৰ্ড এণ্ড পেট্ৰিয়ট মিছাইল ইণ্টাৰচেপ্টৰো ধ্বংস কৰি আমেৰিকাৰ অহংকাৰ চুৰমাৰ কৰি দিয়ে। এইটো সঁচা কথা যে আমেৰিকাৰ যিমান প্ৰতিৰক্ষা বিশাল বাজেট আছে এইবোৰ একোৱে নহয়, কিন্তু গোটেই বিশ্বক আমেৰিকাই এই অত্যাধুনিক অস্ত্ৰসমূহক লৈ যি এটা ব্ৰেণ্ডৰ ধাৰণা বজাই ৰাখিছিল তাৰ ইমেজৰ ওপৰত কিন্তু ইৰাণে খুব ভালকৈ ধুলাই দিলে। যদি ভাবি চাওঁ, ইৰাণৰ মাত্ৰ কেইলাখমান টকীয়া এটা মিছাইলে আমেৰিকাৰ 100 কোটি টকীয়া এটা যন্ত্ৰ ধ্বংস কৰি দিছে, আৰু ইয়াক এচিমেট্ৰিক ৱাৰফেয়াৰ বুলি কোৱা হয়। অৰ্থাৎ ইৰাণে কম খৰচী কৌশলেৰে আমেৰিকাৰ দামী খেলনাবোৰ ভাঙি আছে, আৰু যাৰ ফলত আমেৰিকাৰ অৰ্থনীতি আৰু প্ৰযুক্তিৰ বহুত ডাঙৰ লোকচান হৈছে। লগতে আমেৰিকাৰ অস্ত্ৰ আৰু প্ৰযুক্তিৰ বিশ্বজুৰি যি খ্যাতি আছিলে তাৰ ওপৰতো প্ৰশ্ন আহিছে। বন্ধুসকল, ইয়াৰ মাজতে আপোনালোকক জনাব বিচাৰোঁ যে বৰ্তমান যিমানবোৰ যুদ্ধ চলি আছে এই প্ৰায় সকলোতে যথেষ্ট পৰিমাণে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ ব্যৱহাৰ বহু পৰিমাণে হৈছে, য'ত এন্থ্ৰপিকৰ AI ভেনেজুৱেলা আৰু ইৰাণ যুদ্ধটো আমেৰিকাই ব্যৱহাৰ কৰিছে। ভৱিষ্যতৰ দিনতো আমি আমাৰ কৰ্ম, আমাৰ উপাৰ্জন AI যি ইক'ছিষ্টেম তাৰ ওপৰত নিৰ্ভৰশীলতা বাঢ়ি যাব। গতিকে সময় থাকোঁতে আমাৰ অনুষ্ঠান কেৰিয়াৰ ফ'ৰ্চ লাৰ্ণিং যি পোনপ্ৰথমবাৰৰ বাবে নৰ্থ ইষ্টত প্ৰফেচনেল অনলাইন কোৰ্চ লৈ আনিছে, য'ত জেন AI লগতে অন্যান্য কোৰ্চ যেনে ডাটা এনালাইটিক্স, অনলাইন ডিজিটেল মাৰ্কেটিং, চাইবাৰ ছিকিউৰিটি, কণ্টেণ্ট ক্ৰিয়েটৰ মডেল, ভিডিঅ' এডিটিং উপলব্ধ থাকিব। আজিৰ এই স্কিলে অহাকালিলৈ আমাৰ উপাৰ্জন আৰু স্বাৱলম্বিতাৰ নিশ্চয়তা প্ৰদান কৰিব। গতিকে যিসকল দৰ্শকে তেনেকৈ ভাবে, ডেছক্ৰিপশ্যনত দিয়া আমাৰ ৱেবছাইট লিংকত গৈ আবেদন কৰিব বা আমাৰ কেৰিয়াৰ কাউন্সিলৰ পৰা পৰামৰ্শ ল'ব পাৰিব। এই যুদ্ধ যিমান দিন চলিব সিমানেই বেছি সম্পদ ধ্বংস হ'ব, বেছি টকা খৰচ হ'ব। লগতে খাৰুৱা তেলৰ মূল্য বৃদ্ধিৰ ফলত অত্যাৱশ্যকীয় সামগ্ৰীৰ যি মূল্য বৃদ্ধি ই আমাৰ জীৱনকো অশান্তিদায়ক কৰি তুলিব। কথা সিমানেই। তেন্তে এই যুদ্ধ কিয়? উত্তৰ একেটাই, এয়া আমেৰিকাৰ নাগৰিকৰ বাবে নহয়, এয়া শান্তিৰ বাবে নহয়, গণতন্ত্ৰৰ বাবে নহয়, লগতে মধ্যপ্ৰাচ্যৰ স্থিতিশীলতাৰ বাবেও নহয়। এই যুদ্ধত একমাত্ৰ লাভৱান পক্ষ হৈছে কেৱল ইজৰাইল, আৰু ইৰাণে এইটো ভালদৰে জানে যে এদিন এনে এটা সময় আহিব যাৰ বাবে তেওঁলোকে বহু বছৰজোৰা প্ৰস্তুতি কৰি আহিছে। আমেৰিকা ইজৰাইলৰ সৈন্য শক্তি, তেওঁলোকৰ দুৰ্বলতাৰ লগতে শত্ৰুপক্ষৰ মনোবৈজ্ঞানিক কৌশল আৰু যুদ্ধ কৌশলৰ ওপৰত যি জ্ঞান আহৰণ কৰি থৈছে, সেইবাবেই 40 বছৰৰো অধিক সময়ত নিষেধাজ্ঞাৰ মাজত থাকিও আজি এই যুদ্ধত ইৰাণ আগবাঢ়ি আছে। তেওঁলোকৰ গোটেই কৌশলেই হৈছে ধৈৰ্য। যিমান ধৈৰ্য ইৰাণৰ আছে তাৰ আধাও কিন্তু আমেৰিকাৰ নাই। আমেৰিকাক খুব সোনকালে ফলাফল লাগে, যিটো নেকি বৰ্তমান যুদ্ধত সম্ভৱ নহয়। আপুনি কি ভাবে? আমেৰিকাই আন দেশৰ বাবে এনেকৈ যুদ্ধ কৰি থকা উচিতনে, নে ইয়াৰ পৰিণাম ভৱিষ্যতে আৰু ভয়াৱহ হ'ব? আপোনাৰ মতামত তলৰ কমেণ্ট বক্সত জনাওক। যদি ভিডিঅ'টো ভাল লাগিল তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মই ভাস্কৰ শইকীয়া, আপোনাক লগ পাম পৰৱৰ্তী ভিডিঅ'ত। ধন্যবাদ।